স্বাধীনতা তোমার কিমান রং ব্রিটিশৰ দিনতো প্ৰতিবাদ কৰতে পিঠিত লাঠিৰ কুপ পৰিছিল এতিয়াও পৰে তেতিয়া অৱশ্যে লাঠিকিডাল ব্ৰিটিছৰ আছিল এতিয়া আমাৰ নিজৰে লাঠি কোনোবা কুকাটোৰ হিকুৰ হৈটো কালি গোটেই দিনটো একো খাবলৈ নাপাব ভাৰতৰ স্বাধীনতাৰ অৱস্থা হেইটো আহাৰ দলিল নেনি ৰাখাৰ দস্তাবেজ পেটত ভোক লৈ কেতিয়াও স্বাধীনতা আমি জয়গুণ গাবলৈ নাযাওঁ আমাৰ ভাৰতবৰ্ষ কিয় দিব পৰা নাই আত্মবিশ্লেষণ সেই ক্ষেত্ৰত মই কম নেকি মোক মা দেউতাই স্বাধীনতা দিয়া নাছিল বুলি ৰেলত থাকিও কিন্তু ইলেকশ্যন খেলিব পাৰে যুৱ বিতৰ্ক আপোনাক কৈছে মোক কিন্তু কোৱা নাই যদি প্ৰকৃত শিক্ষা পালো এতিয়া দীপক শৰ্মাই সন্ধিয়াৰ বাতৰিত শিক্ষিত মানুহে নিজৰ মাতৃক পানীত পেলাই দিয়াৰ নিউজটো নকৰিলেহেঁতেন দেশৰ স্বাধীনতা ক'ত হাহাকাৰ কৰিছে একাংশই বিচাৰি স্বাধীনতা আমাৰ ক'ত বিশেষকৈ মই মাৰ ক্ষেত্ৰতো মই বহুত আবেগী কৈছোঁ কথাখিনি কোৱাতে বাৰ্ণিং টপিক সন্ধিয়া 7:30 বজাত